আমি সৰু ধেমাজি জিলা ছাত্ৰ সন্থাই 2019 চনৰ পৰা আমি গ্ৰন্থোৎসৱ আৰম্ভ কৰিছোঁ আৰু যিহেতু এইবাৰ আমি তৃতীয় গ্ৰন্থোৎসৱ আমি ধেমাজি জিলা ছাত্ৰ সন্থাই আমি অনুষ্ঠিত কৰিম। তৃতীয় গ্ৰন্থোৎসৱ আচলতে আজি প্ৰথম দিনৰ কাৰ্যসূচী লাইখুটা স্থাপন ইতিমধ্যে আমাৰ হৈ গৈছে আৰু অহা 26 তাৰিখৰ পৰা যিহেতু আমাৰ প্ৰথম দিনৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব 26 তাৰিখৰ পৰা 3 নৱেম্বৰলৈকে, গতিকে খুব এটা দীঘলীয়া আমি কাৰ্যসূচীৰে আমি সৰু ধেমাজি জিলা ছাত্ৰ সন্থাই যি আমাৰ পঢ়াৰ আন্দোলন, সেই পঢ়াৰ আন্দোলন কেনেকৈ আমি গঢ় দিব পাৰি তাক চিন্তা চৰ্চা কৰি আমি সৰু ধেমাজি জিলা ছাত্ৰ সন্থাই আমি 3 বছৰ মূৰে মূৰে আমি গ্ৰন্থোৎসৱ আয়োজন কৰোঁ। ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ ইয়াত অংশগ্ৰহণ কৰিব পাৰি, বিভিন্ন প্ৰতিযোগিতামূলক ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ অংশগ্ৰহণ কৰাব পাৰি, পাচি পত্ৰিকাই হওক বা ইয়াত ডিবেটেই হওক বা ইয়াত কুইজ প্ৰতিযোগিতাই হওক, অসম ভিত্তিত আমি কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰিম। বিভিন্ন সাহিত্যিকসকল ইয়াত উপস্থিত থাকিব, শিক্ষাবিদসকল উপস্থিত থাকিব, শিক্ষাগুৰুসকল ইয়াত উপস্থিত থাকিব। আচলতে সৰু ধেমাজি জিলা ছাত্ৰ সন্থাই ধেমাজি জিলাখনৰ বিভিন্ন ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ আচলতে এটা পঢ়াৰ যি আন্দোলন, সেই আন্দোলনৰ কেনেকৈ আমি আগবঢ়াই দিব পাৰোঁ তাৰ কাৰণে আমি চিন্তা চৰ্চা কৰি আহিছোঁ। কেইবাখনো আমি আচলতে আমি নিজে আমি কিতাপ আমি প্ৰকাশ কৰিম আৰু তাৰ লগে লগেই অসম সাহিত্য সভাৰ প্ৰথমগৰাকী মহিলা সভাপতি আপোনালোকে সকলোৱে জানে নন্দীবালা দেৱী, তেওঁৰ ওপৰত আমি এখন গ্ৰন্থ প্ৰকাশ কৰাৰ কথা আমি চিন্তা চৰ্চা কৰিছোঁ। গতিকে আমি এটা খুব দীঘলীয়া কাৰ্যসূচীৰে আমি আচলতে আমি আমাৰ কাৰ্যসূচী আমি ৰূপায়ণ কৰিম আৰু বিভিন্ন কণ্ঠশিল্পী ইয়াত উপস্থিত থাকিব। নীলাক্ষী নেওগৰ পৰা আৰম্ভ কৰি বিভিন্ন জন কণ্ঠশিল্পী উপস্থিত থাকিব। সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি উৎপল শৰ্মা ডাঙৰীয়া ইয়াত উপস্থিত থাকিব। সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় উপদেষ্টা মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া উপস্থিত থাকিব। বিভিন্ন শিক্ষাবিদ ইয়াত উপস্থিত থাকিব, শ্ৰদ্ধাৰ ব্যক্তিসকল ইয়াত উপস্থিত থাকিব। গতিকে আমি সমূহ ধেমাজিবাসী ৰাইজৰ আমি সহায় সহযোগিতা আমি উপস্থিতি কামনা কৰিছোঁ আৰু আমি এটা আমি ইয়াৰ পৰা বাৰ্তা আমি প্ৰেৰণ কৰিব বিচাৰিছোঁ, আমি কেনেকৈ আচলতে কিতাপ পঢ়া আৰু কিতাপ লিখা যি আমাৰ এই আন্দোলনটো আমি কেনেকৈ আগবঢ়াব পাৰি তাৰ কাৰণে আমি সৰু ধেমাজি জিলা ছাত্ৰ সন্থাই যিধৰণে আমি চিন্তা চৰ্চা কৰিছোঁ আৰু এই চিন্তা চৰ্চাত যাতে সমগ্ৰ ধেমাজিবাসী ৰাইজে আমাক সহায় সহযোগিতা কৰে আৰু বিভিন্ন প্ৰান্তৰ যিসকল আমাৰ ছাত্ৰ ছাত্ৰী আছে, অসম ভিত্তিত যিসমূহ আমাৰ কাৰ্যসূচী ৰূপায়ণ হ'ব, যিসমূহ আমাৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব, সেই অসম ভিত্তিত যি প্ৰতিযোগিতা অনুষ্ঠিত হ'ব, এই প্ৰতিযোগিতাসমূহত যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিব পাৰে তাৰ প্ৰতি আমি অনুৰোধ জনাইছোঁ আৰু সমগ্ৰ আমি ধেমাজিবাসী ৰাইজৰ আমি সহায় সহযোগিতা কামনা কৰিছোঁ। জিলা ছাত্ৰ সন্থাই আমি প্ৰতি 3 বছৰৰ মূৰে মূৰে ধেমাজিত শিক্ষা গ্ৰহণ কৰি থকা ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক কিতাপ পঢ়াৰ আন্দোলন আৰু কিতাপ লিখাৰ এক মন গঢ়াৰ উদ্দেশ্যে আমি সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাই আমি গ্ৰন্থ উৎসৱ আয়োজন কৰি আহিছোঁ আৰু এইবাৰ যিহেতু আমাক সদৌ সম্পত্তি প্ৰশাসক আৰু বিক্ৰেতা সংস্থাই আমাক সহযোগ আগবঢ়াইছে, গতিকে বৰ্তমানলৈকে আমাৰ 50খনতকৈ অধিক পুথি প্ৰশাসক আমাৰ লগত যোগাযোগ কৰিছে আৰু আমি সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা সমূহ ধেমাজিবাসীৰ আমি সহায় সহযোগিতা কামনা কৰিছোঁ আৰু আজি যিহেতু প্ৰথম দিনৰ কাৰ্যসূচী আজি লাইখুটা স্থাপন, গতিকে আমি সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাই 9 দিনীয়া কাৰ্যসূচীৰ আমি তৃতীয় গ্ৰন্থ উৎসৱ আমি আয়োজন কৰিবলৈ মনস্থ কৰিছোঁ। গতিকে আমি সমগ্ৰ জিলাবাসীৰ ছাত্ৰ ছাত্ৰী তথা ৰাইজৰ আমি সহায় সহযোগিতা আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।